আই ডি এফ প্রধান বদরুদ্দিন আজমলে দাবী করেছে এ আই ডি এফক বাদ দি কংগ্রেস জয়ী হব নারিব কলিয়াবর নলবাড়ী আর বরপেটাত ইয়াকে লো রাজ্য রাজনীতি চলিছে এটা বিতর্ক সচাক এ আই ডি এফক বাদ দি কংগ্রেসের সহজ হবনে এই তিন সমষ্টি দখল বদরুদ্দিন আজমলের ভবিষ্যৎবাণী মাইনাস এ আই ডি এফ কলিয়াবর নগাঁও বরপেটাত পরাজিত হব কংগ্রেস ভূপেন বৰা সাহেবৰ পলিটিকেল জ্ঞান 1% নাই তেখেত নাজানে বোলে এইবার যদি আমার লগত মিত্রতা নকরে এই অকলৰ দুইটা তিনটা সিট হারিব কংগ্রেসৰ দখলত থকা এই তিনিটা সমষ্টিত এ আই ডি এফৰ এই ভৱিষ্যৎবাণীৰ আঁৰত 2014 আৰু 2019ৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পৰিসংখ্যা বিগত লোকসভা নিৰ্বাচনত কংগ্রেস এ আই ডি এফৰ মাজত আছিল মিত্রতা নগাঁও কলিয়াবৰত প্ৰাৰ্থী দিয়া নাছিল আজমল বাহিনী বৰপেটা লোকসভাক লৈ হৈছিল বুজাবুজি কলিয়াবৰত এ আই ডি এফৰ প্ৰাৰ্থী নথকাৰ বাবে সমষ্টিটোত গৌৰৱ গগৈ পাইছিল 785,014 ভোট সেই একেজন গৌৰৱ গগৈ 2014ৰ লোকসভা নিৰ্বাচনত ভোটৰ সংখ্যা আছিল 443,032 য'ত এ আই ডি এফৰ প্ৰাৰ্থী বিজয় কুমাৰ তিৰুৱে পাইছিল 231,281 ভোট অর্থাৎ এ আই ডি এফৰ 2014ৰ সকলো ভোট 2019ত গৌৰৱ গগৈৰ পক্ষলৈ গুচি গৈছিল যাৰ ফলশ্ৰুতিত 2014তকৈ 2019ত অভাৱনীয় হাৰত ভোট বৃদ্ধি পাইছিল গৌৰৱ গগৈ একেদৰে নগাঁও সমষ্টিত 2014ত বিজেপিৰ ৰাজেন গোহাঁই পাইছিল 494,005 ভোট কংগ্ৰেছৰ জুনজুনালী বৰুৱাই 350,413 ভোট এ আই ডি এফৰ ডাক্টৰ আদিত্য লাংথাচাই 313,976 ভোট লাভ কৰিছিল কংগ্ৰেছ আৰু এ আই ডি এফৰ দুয়োগৰাকী প্ৰাৰ্থীৰ ভোটৰ ব্যৱধান আছিল মাত্ৰ 37,000 2019ত এ আই ডি এফে নগাঁও প্ৰক্ষেপ নকৰিলে প্ৰাৰ্থী 2019ত যাৰ পৰিপ্ৰেক্ষিতত পদ্যুৎ বৈদলে লাভ কৰিলে 738,881 ভোট এই পুৰণি পৰিসংখ্যালৈয়ে এতিয়া আজমল বাহিনীয়ে কৰিছে অংক বাৰম্বাৰ কৈছে এই দুই সমষ্টিৰ লগতে বৰপেটাও এ আই ডি এফৰ সহায় নহলে জয়ী হ'ব নোৱাৰিব কংগ্ৰেছ দলটোৰ জনিয়াৰ বিধায়কে সেয়ে ক'লে নগাঁৱত এ আই ডি এফৰ সহায় প্ৰদ্যুৎ বৰদলৈ নিৰ্বাচন জিকাৰ কথা স্বীকাৰ কৰে নকৰে কেৱল এ পি চি চিৰ সভাপতি ভূপেন বৰাইহে এইবাৰ এ আই ডি এফৰ ভোট লৈ কংগ্ৰেছৰ সাংসদগৰাকী জিকিছে আৰু তেখেত এজন ভদ্ৰলোক প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া নিজে স্বীকাৰো কৰে বহুত জেগাত তেখেতে স্বীকাৰো কৰিছে হয় ভূপেন বৰা স্বীকাৰ নকৰিব ভূপেন বৰা হেমন্ত বিশ্ব ডাঙৰীয়াৰ এজেণ্ট তেখেতে সঁচা কথাবিলাক স্বীকাৰ নকৰে কিন্তু প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া ইউ ডি এফৰ যে সহযোগ তেখেতে পাইছে যোৱা তেখেতৰ ইলেকশ্যনত ইউ ডি এফৰ সমৰ্থকসকলে ভোটাৰসকলে তেখেতক ভোট দিছে এই কথা বতৰাবিলাক সময়ে সময়ে তেখেতে কিন্তু বিভিন্ন জেগাত ব্যক্ত কৰিছে এ আই ডি এফৰ এনে দাবীক পিছে নচ্ছাদ কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষদেৱ পুৰকায়স্থৈ ইউ ডি এফটো এতিয়া ইউ ডি এফৰ জন্ম হৈছে ইউ ডি এফৰ জন্ম হোৱাৰ লগে লগে বিজেপিৰ জন্ম হৈছে এটা যেতিয়া ষ্ট্ৰং হয় আন এটা ষ্ট্ৰং হয় সেইটো কাৰণে এই ইউ ডি এফ আৰু বিজেপি দুটা যিটো মানসিকতা সিহঁতৰ যদি চিন্তাধাৰা এই চিন্তাধাৰা হৈছে আৰু পোলাৰাইজ কৰা কংগ্ৰেছৰ এইবাৰ স্থিতি স্পষ্ট এ আই ডি এফৰে মিত্ৰতা নকৰি শ্বৰ্ট টাৰ্ম লষ্ট কৰিবলৈ সাজু কংগ্ৰেছ কংগ্ৰেছেও জানে 2024ত কেনেবাকৈ মিত্ৰতা নকৰাত পৰাজয় আহিলেও মিত্ৰতা নকৰাৰ লং টাৰ্ম গেইন আহি থকা সময়ত হ'ব কংগ্ৰেছৰ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট